선 맞지? 아, 맞선 맞지? 꼬투자 해주니? 에이, 맞선 맞지? 어, 아프니? 아프니? 해봐라. 응, 또 해문 나 한번. 아, 자자. 꼬따벌 미션이 컬러엔. 뭐가 겁 내세? 어이, 자어이! 미션이 컬러엔. 에리! 우리 댓글 맞선 아니냐, 니키? 땡! 뭐 죽어, 다 미션도 니비! 아까 미션이 컬러엔 게자. 아나나이, 나누! 해 디너 딘토 해체 뭐 포차 디물까 알리박터 로카 퇴세 로도 에 쿠누마테 파슬리키니 로엔이슈 에이 에이 무서비네 키사서 에자 미소니 컬란 게다 나히 누아루 마 에쿠 코리보 누아루 자골 라흐골 피후골 코로 카주골 에조 노툰 카풀 블리 피니 모나 팔루 키 콜리 노툰 카풀 피니 나 팔리 에이 তোক এই বিয়া কৰা আনা দিনাৰ পৰা এইবোৰ কি পিন্ধি আছ হা তোৰ মায়েৰে বাপে যৌতুক হিচাপে মোক কি দিছিল টকা পইচা গা গহনা আদি সকলো মই নিজে দি তোক বিয়া কৰাই আনিছো ঐ তই কাৰ আগত বাহাদুৰি মাৰিব আহিছ মোৰ মা দেউতাই একো দিয়া নাই বিয়াৰ আগত নগদ 25,000 টকা গঞ্জি কৰি কৰি কোনে আনিছিল এই দস্তুৰ মত লৈছিলো 25,000 টকা কি আজিকালি এজনী ছোৱালী বিয়া পাতিবলৈ হলে নগদ 1,00,000 টকা বাকী যৌতুক পিছত 25,000 টকা দি মোক কিনি ৰাখিছে এই তোৰ মায়ে বাপে কিমান খাইছে তই হিচাপ ৰাখিছ পেহা পেহী খুৰা খুৰী মহা মাহী দাদা ভনী খুলখালি বৰ ধুনীয়া মই দেখাত বেয়া গাঁৱৰ ভিতৰত বিউটিফুল আলহী সদায় আলহী ডেইলি মাছ মাংস কণী বিলাহী পাৰ হাঁহ কণী মিঠাই বেছি কথা নকবি কোবাই ফালিম তোৰ পিঠি বেছি বেছি নকৰিবি মায়েৰক চিনি লবি নাকে কানে মছলা দিম তেতিয়াহে বুজিবি তাৰ আগত মাৰিছ তই এইডাল বাহাদুৰী বেছি কথা নকবি কোবাই ফালিম তোৰ পিঠি মাৰ ঘৰত দিম খেদি পোৱা নানো কেচিনি আৰু যদি খেদি দিম হাঁহ পোৰাছে যদি বিয়া হৈ আহিছো তোলৈ মহা নাই উপজাছি তালা কি খেদিম তোকে মোক তই কৰিবি কি চিনি পাইছো বান্দৰী তোক কি কৰিব বাপেৰে বুঢ়ী হৈ থাকিলি হৈ তই মই বাপেৰে নানিলে কাৰাগত মাৰিছ তই এইডাল বাহাদুৰী বেছি কথা নকবি কোবাই ফালিম তোৰ পিঠি তেতিয়াহে চিনিবি নেভাবি নিচিন্তি মই বিয়া কৰালো তোক যৌতুক বুলি কিনো দিলে তোৰে বাপেৰে মোক নেভাবি নিচিন্তি মই বিয়া কৰালো তোক যৌতুক বুলি কিনো দিলে তোৰে বাপেৰে মোক হাই মোৰে পুৰা কপালখন হজম হ'ল পকেটৰ ধন বেছি কথা নকবি কোবাই ফালিম তোৰ পিঠি
লাগুছি পোৱা নাই মোক চিনি পাৰো যদি খেদি দেবো হাহতুৰাছে যদি বিয়া হৈ আহিছো তুলৈ অহা নাই উপজাছি কাৰাগত মাৰিছ তই এই ডাল বাহাদুৰী বেছি কথা নকবি কোবাই ফালিম তোৰ পিঠি তেতিয়াহে চিনিবি মরিলু মই মনের দুখে হাই ও শান্তি মোর নাই মরিলু মই মনের দুখে হাই ও শান্তি মোর নাই দিনে রাতি গালি হপনি কি করু উপায় মরিলু মই মনের দুখে মরিলো মই মনৰ দুখে হাই সুখান্তি মোৰ নাই মৰিলো মই